নমস্কাৰ তোমালোক বহুতে জ্ঞাত চাগে আমাৰ উজনি অসমৰ প্ৰায় বহুকেইখন জিলা বানপানীৰ সন্মুখীন হৈছিল তাৰ ভিতৰত আমাৰ চৰাইদেউ জিলা অন্যতম আৰু নিশ্চয় বহুতে জানা চাগে আমাৰ চৰাইদেউ জিলা টেঙাপুখুৰী লেচুপোচৰ হেড অফিচ অৱস্থিত আৰু লেচুপোচৰ হেড অফিচো বানপানীৰ কবলৰ বা বানপানীৰ সন্মুখীন হৈছিল বানপানী আমাক বহু পৰিমাণে বিনষ্ট কৰিছে আৰু বিগত 15-20 দিন আমাৰ কাৰণে এক প্ৰত্যাহ্বানমূলক সময় আছিল আমি এই সময়খিনিত আমি সময়ৰ লগত যুঁজিবলগীয়া হৈছে পৰিস্থিতিৰ লগত যুঁজিবলগীয়া হৈছে যাৰ কাৰণে আমাৰ লেচুপোচৰ মেইন লাইভ ক্লাছবোৰ স্তব্ধ হৈ পৰিছিল যদিও বা আমি বহু পৰিমাণে আমাৰ লাইভ ক্লাছবোৰ আনটো ষ্টুডিঅ'ৰ পৰা কণ্টিনিউ কৰিবলৈ চেষ্টা কৰিছিলোঁ হ'লেও আমাৰ মেইন লাইভ ক্লাছবোৰ আমি চলাব পৰা নাছিলোঁ আৰু এতিয়া লাহে লাহে আমি গোটেই চিষ্টেমটো আমাৰ ষ্টুডিঅ'টো আকৌ ৰিষ্ট'ৰ কৰিবলৈ চেষ্টা কৰিছোঁ আৰু তোমালোকৰ আশীৰ্বাদত আমি সেই কাম বহু পৰিমাণে কৰিবলৈ সন্মুখীন হৈছোঁ আমি যদিও বা বানপানী কবলত আছিলোঁ হ'লেও আমাৰ জিলাখনৰ প্ৰতি আমাৰ ওচৰ চুবুৰীয়া জিলাখনৰ প্ৰতি বা আমাৰ অঞ্চলটোৰ প্ৰতি বা আমাৰ অসমৰ প্ৰতি আমাৰ কিছুমান দায়বদ্ধতা আছে গতিকে আমি শেহতীয়াকৈ হ'লেও আজি আমি এক ফ্লাড ৰিলিফ কেম্পত আগবাঢ়ি গৈছোঁ নাজানো আমাৰ এই ৰিলিফ কেম্পে কিমান পৰিমাণে মানুহক প্ৰভাৱিত কৰিব কিন্তু আমাৰ বিশ্বাস আছে আমি সমাজক বহু পৰিমাণে নোৱাৰিলেও কিছু পৰিমাণে হ'লেও আমাৰ সমাজৰ যিসকল প্ৰয়োজনীয় মানুহ আছে সেই প্ৰয়োজনীয় মানুহখিনিক আমি অলপ পৰিমাণে হ'লেও কিঞ্চিত পৰিমাণে হ'লেও সহায় কৰিব পাৰিম দুই প্ৰকাৰ ৰিলিফ কিট বনাবলৈ চেষ্টা কৰিছোঁ এক প্ৰকাৰ ৰিলিফ কিটত আমি ৰেচন টাইপৰ খাদ্য বস্তু দিবলৈ চেষ্টা কৰিছোঁ আৰু এক প্ৰকাৰ ৰিলিফ কিটত আমি দৈনন্দিন ব্যৱহাৰ্য কিছুমান বস্তু আমি দিবলৈ চেষ্টা কৰিছোঁ আমি প্ৰথমতে মুড়ি 2 পেকেট দিছোঁ লগতে টুথপেষ্ট 2ডাল দিছোঁ লগতে গুড নাইট এটা বহুত প্ৰয়োজনীয় বস্তু এইটো সময়ত ঠিক একেদৰে ফণী এখন তেলৰ পেকেট এটা চাৰ্ফৰ পেকেট এটা ঠিক একেদৰে ORS এটা চাহপাতৰ পেকেট এটা কলগেট এটা চাবোন এডোখৰ ডেটল চাবোন এডোখৰ ঠিক একেদৰে আমাৰ আমুল তাজা এটা ঠিক একেদৰে এখন গ্লাছ এখন প্ৰদান কৰা হৈছে এতিয়া আমি ৰেচনৰ ৰিলিফ কিটত প্ৰথমতে চাউল 5 কেজি ইনক্লুড কৰিছোঁ লগতে ইয়াত আছে আলু 4 কেজি পিঁয়াজ 1 কেজি চেনি আধা কিলো দাইল আধা কিলো মিঠাতেলৰ বটল এটা লগতে চাহপাতৰ পেকেট এটা এপোৱা এইখিনি আমাৰ ৰেচনৰ পেকেটটো এনেদৰে আমি ৰেচনৰ পেকেটবোৰ এতিয়া আমি ভাগ কৰি আছোঁ দুখ তুজে দুখ কিয় ঢালি দিলা ও জীবন কিনো মায়া দুখ তুজে দুখ ঢালি দিলা এতিয়ানো বাকী আছে কি সুখবোৰ হ'ল মৰি খালি চকুলোৰে ভাহি গ'ল সুখৰ পৃথিৱী অচিনাকি এজাক ধুমুহাই মনে সজা সপোন ভাঙি যায় জ্বলি থকা জোনটিও দাঁৰত লুকাই অচিনাকি এজাক ধুমুহাই মনে সজা সপোন